ভূমিলৈ অৱশেষত উভতি আহিল সাহসী বীৰ সেনা অভিনন্দন বৰ্ধমান। 9:30 ভাৰতক গতাই দিয়া হ'ল উইং কমাণ্ডাৰ অভিনন্দনক। আমি দৃশ্যাংশ দেখুৱাইছো আপোনালোকক, আৰু ৱাঘা বৰ্ডাৰৰ পাকিস্তানৰ ভূমিৰ পৰা ভাৰতৰ ভূমিত প্ৰত্যৰ্পণ কৰাৰ সেই মুহূৰ্তৰ আমি কিছু দৃশ্যাংশ দেখুৱাই আছো আপোনালোকক। আৰু 9:30 ভাৰতক ভূমিত খোজ দিলে অভিনন্দন বৰ্ধমান। কঠোৰ নিৰাপত্তাৰ মাজেৰে এতিয়া অমৃতসৰলৈ বিশেষ বাহন যোগে লৈ যোৱা হৈছে, আৰু অমৃতসৰৰ পৰা বায়ুসেনাৰ বিমানেৰে দিল্লীলৈ প্ৰেৰণ কৰা হ'ব। আমি দৃশ্যাংশ দেখুৱাইছো আপোনালোকক, আৰু প্ৰতিগৰাকী দেশবাসীৰ আজি এই ক্ষণৰ বাবে অধীৰ অপেক্ষাৰে বাট চাইছিলে, আৰু অপেক্ষাৰ অন্ত পৰিল। আৰু এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছো পাকিস্তানৰ ভূমিৰ পৰা ভাৰতৰ ভূমিত প্ৰৱেশ কৰাৰ মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছো আপোনালোকক, আৰু ৱাঘা বৰ্ডাৰত পাকিস্তানৰ ভূমিৰ পৰা ভাৰতৰ ভূমিত প্ৰৱেশ কৰাৰ সেই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছো আপোনালোকক। আৰু বি এছ এফৰ জোৱানসকলে সকলো নীতি নিয়মৰ মাজেৰে এইদৰে গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে, আৰু আমি দৃশ্যাংশ দেখুৱাইছো এইদৰে গেট বন্ধ কৰি দিয়া হৈছে। তাৰ পিছতেই ভাৰত আৰু পাকিস্তান বৰ্ডাৰ ৱাঘা বৰ্ডাৰৰ পৰা এইদৰে পাকিস্তানৰ ভূমিৰ পৰা ভাৰতৰ ভূমিলৈ খোজ দিয়াৰ আমি সেই মুহূৰ্তৰ আপোনালোকক দৃশ্যাংশ দেখুৱাইছো। সেই বিৰল মুহূৰ্তৰ আমি দৃশ্যাংশ আপোনালোকক দেখুৱাই আছো, আৰু ইতিমধ্যে উইং কমাণ্ডাৰ অভিনন্দন বৰ্ধমানক অভিনন্দন জনাবলৈ আজি হাজাৰ হাজাৰ লোকৰ সমাগম হোৱা দেখিবলৈ পোৱা গ'ল। আমি পুনৰবাৰ দেখুৱাইছো আপোনালোকক সেই মুহূৰ্তৰ দৃশ্যাংশ, পাকিস্তানৰ ভূমিৰ পৰা ভাৰতৰ ভূমিত প্ৰৱেশ কৰাৰ সেই মুহূৰ্ত আমি আপোনালোকক পুনৰবাৰ দেখুৱাই আছো, দৃশ্যাংশ দেখুৱাবলৈ পোৱা গৈছে। আৰু অপেক্ষাৰ অন্ত পৰি অৱশেষত 9:30 কেইটামান মুহূৰ্তৰ পূৰ্বে 9:30 এইদৰে ৱাঘা বৰ্ডাৰত আমি দৃশ্যাংশ দেখুৱাইছো পাকিস্তানৰ ভূমিৰ পৰা ভাৰতৰ ভূমিত প্ৰৱেশ কৰাৰ সেই মুহূৰ্তৰ এই বিৰল দৃশ্য আমি দেখুৱাইছো আপোনালোকক। আৰু 9:30 এইদৰে পাকিস্তানে উভতাই দিলে আৰু ৱাঘা সীমান্তত গতাই দিয়া হ'ল পাইলটগৰাকীক। আমি দৃশ্যাংশ দেখুৱাইছো সেই মুহূৰ্তৰ, আৰু পাকিস্তানৰ কেমেৰাত বন্দী হোৱা সেই দৃশ্যাংশ দেখুৱাইছো। তাৰপিছতে আমি ভাৰতৰ আমাৰ কেমেৰাত বন্দী হোৱা সকলো দৃশ্যাংশ আমি দেখুৱাইছো আপোনালোকক। আৰু 9:30 ৱাঘা সীমান্তত গতাই দিয়া হ'ল উইং কমাণ্ডাৰ অভিনন্দন বৰ্ধমানক গতাই দিয়াৰ সেই মুহূৰ্তৰ আমি দৃশ্যাংশ আপোনালোকক পুনৰবাৰ দেখুৱাইছো।